মাই ইউটিউব চ্যানেল লেডিজ জ্যোতি ব্লগ। সো আজি জেবি কলেজৰ আমাৰ ছাৰ এজন বিদায় হ'ব, মানে ৰিটায়াৰমেণ্ট হ'ব। সো তাৰ ফেয়াৰৱেল আছে, ব্লগ দেখাও কেনেকুৱা কি নাই। শিক্ষকসকল কাহানিও অস্ত নোযোৱা, জ্ঞানৰ বীজ সিঁচা, পুৰুষ পঢ়া। কলিজাদেৱক হয়তো চিনি পায়, আৰু যিখিনিয়ে চিনি নাপায় মই চিনাকি কৰি দিছোঁ। ডক্টৰ প্ৰসন্ন কলিতাদেৱ, তেখেতে আমাৰ কলেজৰ মাই ডিয়াৰ ষ্টুডেণ্টছ, ইটছ এ ফৰ্মেলিটি, তোমালোকে মোক মাতি আনি আজি এইটো কৰিছা, ইটছ এ ফৰ্মেলিটি। মোৰ আচলতে এইটো ৰিটায়াৰমেণ্টটো কলিতাই কৈ গৈছে, ৰিটায়াৰমেণ্ট এজন মানুহে যেতিয়া তেওঁ নিজৰ এটা দুটামান কথা কৈ যাওঁ। মোক চবেই একে বি একে বি বুলি তোমালোকে মানা, তোমাৰ কথাটো একে বি আনহাতে ময়ো কনফিউজ হৈ যাওঁ, ৱেডাৰ আই এম এ কে বি অৰ কে বি। আচলতে মোৰ নামটো অশোক বৰঠাকুৰ নহয়, অশোক কুমাৰ বৰঠাকুৰ নহয়। আৰু এটা কাহিনী আছে, যেতিয়া মই দেৱী কলেজত প্ৰথম জইন কৰিলোঁ, ৰুটিনখনো লিখে, ৰুটিনত 9:00 to 9:45 নামটো শ্বৰ্ট ফৰ্মত লিখা যায়। সেই সময়তে মোৰ শিক্ষক এজন আছিল ডক্টৰ অঞ্জন বৰুৱা। অঞ্জন বৰুৱা ছাৰৰ নাম এ বি, অশোক বৰঠাকুৰ ছাৰৰ নামো এ বি। গতিকে সেই সময়ৰ হেড আমাৰ শ্ৰদ্ধেয় অমৰেন্দ্ৰ নাথ ঠাকুৰ ছাৰে মোক কৈছিলে, তোৰ নাম কিন্তু আজিৰ পৰা এ কে বি। সেইদিনাৰ পৰা মই ছাত্ৰ ছাত্ৰীৰ মাজত এ কে বি বুলি জানে মোক। ময়ো কনফিউজ হওঁ, ক'ৰবাত লিখোঁতে পিছত অশোক কুমাৰো লিখিলোঁ, কিবা লিখিলোঁ। লাষ্টত ৰিটায়াৰমেণ্টৰ যেতিয়া কাগজবোৰ ফিল আপ কৰিব লগা হ'ল, তেতিয়া মই এখন লেখি লেখি দিব লগা হ'ল। আচলতে মই অশোক কুমাৰ বৰঠাকুৰ আৰু অশোক বৰঠাকুৰ এজনেই মানুহ, গতিকে তেনেকুৱা এটা লিখি লেখিটো মই মোৰ এই লাষ্ট ৰিটায়াৰমেণ্ট পেপাৰ্ছত মই দিব লগা হ'ল। দীঘলীয়া সময় পাৰ কৰিলোঁ দেৱী কলেজৰ কমাৰ্চ ডিপাৰ্টমেণ্টটোত, বহুত দীঘলীয়া সময়। শিক্ষক হিচাপে প্ৰায় 37 বছৰ, ছাত্ৰ হিচাপে 4.5 বছৰ, মাজত 2 বছৰ মই পি জি কৰিবলৈ গ'লোঁ, তাৰপিছৰ পৰা জেবি কলেজতে থাকিলোঁ। গতিকে এই ডিপাৰ্টমেণ্ট মই মোৰ নিজৰ ঘৰ বুলিয়েই ভাবোঁ, নিজৰ দ্বিতীয় ঘৰ বুলিয়েই ভাবোঁ। ইয়াতে জীৱনৰ বহু সময় পাৰ কৰিলোঁ। যাবৰ সময়ত অলপ মনটোত গধুৰ গধুৰ ভাৱ আহিছিল, যোৱা 3-4 দিন হৈছে মই কলেজলৈ নহা। কিন্তু প্ৰত্যেক সময়তে ৰাতিপুৱা শুই উঠাৰ পাছত সেই যিটো অভ্যাস আছিল, ৰাতিপুৱা শুই উঠি কামকেইটা কৰি ডিপাৰ্টমেণ্টলৈ আহিব লাগে, কি পঢ়াম অকণমান ভাবিব লাগে, কিতাপখন নপঢ়িলেও অকণমান মেলি চাব লাগে, সেইটো এটা মোৰ নিয়ম আছে। তোমালোকে হয়তো নাজানা, তোমালোকৰ ক্লাছটো কৰিবলৈ যোৱাৰ আগত, যি ক্লাছেই নকৰোঁ কিয়, ক্লাছটো কৰিবলৈ যোৱাৰ আগত এই অত বছৰে পঢ়া বস্তুটোকে মই কিতাপখন এবাৰ মেলি চাওঁ। আৰু ক্লাছলৈ কেতিয়াবা কিতাপখন লৈ যাওঁ, ক্লাছত কিন্তু কেতিয়াও কিতাপ নেমেলোঁ, চাগে কেতিয়াও নেমেলোঁ। ছাত্ৰ ছাত্ৰী যিসকলৰ উদ্যোগত আয়োজিত হৈছে, প্ৰথমতে আদৰণি আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু আজি এই সভাখনৰ মধ্যমণি দুইজন বিদায়ী শিক্ষক, কৰ্মজীৱনৰ পৰা, বাণিজ্য বিভাগৰ পৰা বিদায় লোৱা দুয়োজন শিক্ষক প্ৰমুখ্যে বাণিজ্য বিভাগৰ অধ্যাপক অধ্যাপক অধ্যাপিকা মণ্ডলী তথা শৈক্ষিক
Mm-hmm.